তুমি যতে আসা মোর কাকলে ঘুরি আহা পত্নীক বিচারি খাবা ধরি খাইছে স্বামী ওয়াহেদুর জামারে উপায়বিহীন যুবকে প্রকাশ করেছে তেওঁৰ লগত অন্যায় হওয়ার কথা প্রথমে প্রেম তারপর বিবাহ আর এটা বিপদত স্বামী 2019তেই ভাল পাই বিবাহপাশত আবদ্ধ হয়েছিল দুয়ো দুয়োরে মাজত দুবছরমান ভালেই চলিছিল কিন্তু 2021ৰ পৰা পত্নীৰ পৰিয়ালে ষড়যন্ত্ৰ কৰি তাইক আত্মগোপন কৰি ৰখাৰ অভিযোগ স্বামী ওয়াহেদুৰৰ দুয়োৰে মাজত দুই বছৰমান ভালে চলি আছিল যোৱা দুই বছৰ আগত তাই ঘৰত গুচি আহে বিয়া হৈছিল 2019 চনত বিয়া আছিল আর 21লৈকে মোৰ লগত থাকে আর 2021ত ঘৰত গুচি আহে তাৰপিছত ছোৱালীজনীক মই লব আহিছিলোঁ আৰু মোৰ পৰা পইচা খুজিছে আহিব কাৰণে পইচাও দিছোঁ তাৰপিছতো মোক ছোৱালীজনী পঠাই নাই নিদিয়ে ইহঁতৰ ঘৰৰ মানুহ কুষড়যন্ত্ৰ কৰি মোৰ লগত বহুত হাৰাশাস্তি কৰিলে আজি দুই বছৰ হয় ছোৱালীজনী ক'ত আছে মানে মই নাজানো মানসিকভাৱে অসহায় হৈ পৰা স্বামীৰ আহ্বান তুমি যতে আসা ঘৰলৈ গুচি আহা দুয়ো একেলগে সংসার কৰিম মই এতিয়া বিচাৰোঁ যে ছোৱালীজনী যতে আছে মোৰ ইয়াত পঠাই দিয়ক কিবা মোৰ এটা তো ফয়সলা হ'ব লাগিব আজি মই দুই বছৰ হয় মোৰ আজি কেউ নাই দেউতাও নাই কোনোবা এটা ভাল মানুহো নাই মোৰ লগত মোৰ একোৱে নাই মই কিমানবাৰ আৰক্ষী থানাত গ'লোঁ চুকচৰ আৰক্ষী থানাত গ'লোঁ যে ছোৱালীজনীক মোক আনি দিয়ক বা ইহঁতৰ প্ৰেচিডেণ্ট মেম্বৰ সববিলাকে গৈছোঁ কিন্তু ছোৱালীজনীৰ ঘৰৰ মানুহ একোৱেকে দাম নিদিয়ে না মেম্বৰক দাম দেয় না প্ৰেচিডেণ্টক দাম দেয় না প্ৰশাসনক দাম দেয় মই এছ পি ছাৰকো জনাইছোঁ যেতিয়া গোৱালপাৰাতো আছিল কিন্তু কোনোৱে মোক সহায় নকৰে কিয় কাৰণে মই খুব মানসিকভাৱে অত্যাচাৰ কৰে মোৰ লগত ইহঁতৰ ঘৰৰ মানুহ মানে মই এতিয়া খুবেই অসহায় হৈ পৰিছোঁ সংবাদ মাধ্যমৰ আগত নিজৰ সমস্যা ব্যক্ত কৰি ন্যায় বিচাৰিছে হাতশিঙিমাৰীৰ স্বামী ওয়াহেদুৰ জামানে হাতশিঙিমাৰীৰ পৰা দিলৱাৰ হুছেইনৰ ৰিপৰ্ট টাইম 8